ওকে আমি আহি পাই গৈছোঁ ইকো পাৰ্কত আৰু সেয়া গেট দেখিব পাইছা ইকো পাৰ্কৰ এখন গেট তো ইয়াত এতিয়া গৈ আছোঁ আৰু এইফালে আমাৰ অন্যম দাহঁত গৈছে সেয়া দেখিছা টয়লেটত গৈছে ময়ো যাওঁ আজৰিটো হ'লেও ফ্ৰেছটো হ'লেও অকণমান তাৰপৰা ইয়াৰ ভিতৰত গৈছোঁ আকৌ অকণমান দেখাম তাৰপিছত আকৌ ইয়াৰ পৰা ওলাই দিম আৰু কিন্তু বহুত বস্তু চাবলৈ পাবা চ' সেইটো কাৰণে চাই থাকা আৰু এনজয় কৰা আৰু ভাল লাগিলে কমেণ্ট এটা নিশ্চয় তলত কৰিবা হৈ গৈছে ইকো পাৰ্ক দেখিব পাইছা আৰু এতিয়া ভিতৰলৈ যাওঁ আৰু ইয়াত টিকেট কেইটকা আছে চাই লওঁ 20কে আছে আৰু চিলড্ৰেনৰ কাৰণে 10 টকা তো ঠিক আছে ভিতৰলৈ সোমাই আহিলোঁ আৰু ইয়াতো ইয়াত তাত দেখিব পাইছে ভিউ পইণ্ট এটা আছে তাৰ পৰা দেখাম কেনেকুৱা কি দেখি হৈছে বৰ ধুনীয়া ভিউ পইণ্ট হ'ব লাগে আৰু এইফালে টেণ্টৰ ব্যৱস্থা আছে দৌৰেমন ইয়াত বহি আছে ধুনীয়াকৈ লিখা আছে নট ফৰ এডাল্টছ এইখিনি বস্তু খেলিবা নি খালি নট ফৰ এডাল্টছ তুমি এডাল্ট হয় জানো চুইট 16 অলপ অলপ দেখিছোঁ এইখিনি পাই চোৱা এয়া চোৱা তাততো নেদেখিলোঁ সেয়া ইয়াতে অকণমান চাই লওঁ তোমালোকে মই মোবাইলৰ পৰা অকণমান জুম কৰি লওঁ বতৰটো মুকলি হৈছে যিহেতু অকণমান চাই লওঁ মোবাইলৰ পৰা দেখাইছোঁ ফাইচাপ আৰু এয়া অথনি আমি ভিউ পইণ্টটো দেখিব পাইছা সেইকণৰ পৰা আমি অথনি চাইছিলে ভিউ পইণ্টটো ওলাইছে অকণমান জুমকৈ দেখাইছোঁ এইটো চোৱা ভিউ পইণ্টটো অথনি মই কৈছোঁ মোবাইলৰ কেমেৰাটো বৰ খাচ নহয় বাকী এইফালে চোৱা না ভিউটো কিমান ধুনীয়া লাগিছে এইখিনি চোৱা আমি ৰৈ আছিলোঁ হা ডাৱৰটো আহি ইয়াত লাগি গৈছে চোৱা না কিমান ধুনীয়া বগা হৈ গৈছে গোটেই ডাৱৰটো আহি ইয়াত লাগি গৈছে গাত ন কি কম ভাই চাহাব চাইডটো চোৱা ওলাই গৈছে ওপৰটো ভাই কি ধুনীয়া লাগিছে এই চাইডটো ওপৰত ওলাই গৈছে চোৱা না কিমান ধুনীয়া লাগিছে এই বতৰটো মুকলি হৈছে ডাৱৰটো নাইকিয়া হৈছে চোৱা না কিমান ধুনীয়া ভিউ চলি আছিলে কিন্তু অকণমান মনটো বেয়া এটা লাগি গ'ল ঘপকে কেমেৰাটো তলত থৈ পালে আৰু লেন্সখন ধৰিব পাৰিছানে হয়তো টেম্পাৰটো হ'ব লাগে এইটো এবাৰচোন টেম্পাৰটো হয় যেন লাগিছে টেম্পাৰ হয় এখন অকণমান অ'কে মনটো অকণমান ভাল লগাই চাব তথাপি খুলি চাওঁ কি হৈছে আৰু কিন্তু ভিউ ন কি কম ভিউ মানে কিমান ধুনীয়া ভিউ চোৱা দিব পাৰিছা ভিউটো বেলেগ একো নাই মাইণ্ডটো ন একদম ফ্ৰেছ হৈ যায় এনেকুৱা জেগাত আহিলে একদম গোটেই মাইণ্ডৰ পৰা বডি পাৰ্টি চব ফ্ৰেছ হৈ যায় যাবলৈতো মন যোৱা নাই ইয়াৰ পৰা কিন্তু আৰু প্লেনিং অলপ আছে যাব লাগিব কিন্তু একদম মন নাই জেগাটো ইমান ধুনীয়া মানে আৰু এই ট্ৰিপটোৰ কাৰণে মোক অনাৰ কাৰণে আমাৰ জনিতাক এটা ডাঙৰ এটা থেংক ইউ ৱেলকাম আৰু ব'লা যাওঁ এইটো চোৱা 1 2 3 বুম A few moments later. Yes, চোৱা নাই এইখিনি পৰা চোৱা জেগাটো অখনে অকণমান দূৰ হৈ আছিলে এইখিনি পৰা চোৱা জেগাটো এইয়া চোৱা না ভিউটো কি ধুনীয়া লাগিছে অকণি অকণিকৈ দেখিছা অকণি এনেকৈ ঢেৰ মানে ৱাটাৰফল আছে এইবোৰ চোৱা অকণি অকণিকৈ কি ধুনীয়া ভিউ আৰু আহি বৰ্তমান
ৱাটাৰফলটো পাই গ'লোহি আহি মই একচুৱেলি নামটো পাহৰিছোঁ কিন্তু পাই গ'লোহি আৰু বতাহটো অকণ মাৰিছে দেখিব পাৰিছে চাগে এতিয়া তোমালোকে ৱাটাৰফলটো চোৱা নাই একচাত কিমান ওপৰৰ পৰা বহিছে তাৰপৰা আকাশৰ পৰা আহি আছে চোৱা তো এতিয়া অলপ মোৰ লগতে আৰু বেকগ্ৰাউণ্ডৰ লগতে অলপ মিউজিক দি দিছোঁ বস্তুটো চোৱা একচাত ভালকৈ চোৱা কেনেকুৱা লাগিছে তো আহি পিনি ইয়াত ৰুমৰ মানে হোটেলৰ তল পাই গ'লোহি পাৰ্কিং ইয়াত দেখিছা গাড়ী পাৰ্ক কৰি দিয়া হৈ গ'ল আৰু প্ৰায় 2-3 ঘণ্টা মই ড্ৰাইভ কৰি পিনি পালোঁগৈ আৰু এতিয়া মানে একদম ভাগৰ যুগৰ আহিলে সেইটো কাৰণে বাটত আকৌ ব্লগটো কণ্টিনিউ কৰা নাই তো এতিয়া একেবাৰে সামৰিছোঁ আৰু এইটো ব্লগটো চ' আজি ভিডিঅ'টো ইমান আছিল যদি এতিয়ালৈকে তোমালোকে চাই আছা আৰু যদি চাই আপোনালোকে ভাল পাইছা তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আৰু যদি নতুন আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা একদম নাপাহৰিবা আৰু কথা এটা কওঁ ল'ৰাটোৱে বহুত ধুনীয়া গাড়ী চলায় বহুত ধুনীয়া মানে বহুত বেছি ধুনীয়া গাড়ী চলায় আৰু আমি ইও ফাৰ্ষ্ট টাইম আহিছে হয় নাই মইতো আহি আছোঁ বাৰু মই আগতো আহিছোঁ কিন্তু ই ফাৰ্ষ্ট টাইম আহিছে কিন্তু ইমান ধুনীয়াকৈ ড্ৰাইভ কৰিছে নক'বলৈ একো নাই চ' ল'ৰাটোক ছাপোৰ্ট কৰি দিবা আৰু কেতিয়াবা মাতিব আৰু হয় নাই নিশ্চয় আমি এনেকৈ তেওঁ কৰিয়ে খাই থাকোঁ আৰু হয় নাই একদম বঢ়িয়া সেইটো কাম আজি আল্টিমেট ব্লগ আহি আছে আমাৰ KMB চেনেলত নোচোৱাকৈ নাথাকিব লগতে অৰিন্দম ৰবাছ ব্লগ ঠিক আছে আকৌ এটা নতুন ভিডিঅ' অতি সোনকালে লগ পাইছোঁ তেতিয়ালৈকে পিছ আউট জয় অসম